ইংলিছ ব্লগটোলৈ সকলোকে স্বাগতম জনাইছোঁ। মই এনেকৈ অলপমান আজি ভিডিঅ'টো বনাম বুলি ভাবিছোঁ আৰু ভিডিঅ'টোত মই শ্বেয়াৰ কৰিম মই কি কি কৰিম। কিন্তু ৰাতিপুৱাৰ পৰাই কৰিব লাগিছিলে মৰ্ণিঙৰ পৰা, কিন্তু মৰ্ণিঙৰ পৰা শ্বুট কৰা নহ'ল, মোৰ অলপমান কাম আছিলে, কামটোৰ বাবে মই কৰিব নোৱাৰিলোঁ। তথাপিও এতিয়া বাজিছে 3:30 আৰু 3:30 বাজিছে যিহেতু তাৰ অলপখিনি, তাৰ 3:30 পাছৰ পৰাতো অলপখিনি হ'লেও সময় পাম, সেইখিনি সময় আপোনালোকৰ লগত মই কটাম। মই কি কৰোঁ কি নকৰোঁ, কাম যিহেতু খুবেই আছে, বহুতেই আছে, মোৰ কাপোৰ মেলি দিছিলোঁ, বাহিৰত কাপোৰ আনিব লগা আছে, ফ্ৰিজটো অলপমান চাফা কৰিব লগা আছে আৰু ঘৰটো অলপমান চাফা কৰিব লগা হৈ আছে। পাছফালে দেখিছে এখন টেবুল, এখন মোৰ টেবুল হয়, তাতে মোৰ গোটেই মেকআপৰ এণ্টাৰ যিমান বস্তু চব তাতেই চিজিল কৰা হৈ আছে। তাতে বহি পেলাই মই মেকআপ কৰোঁ, কিবা কৰোঁ, এই আং বাং যি পাওঁ চব কৰোঁ। আৰু ভাবিছিলোঁ যে মই ইউটিউব খোলা চেনেলটোৰ পাছত মই বহুত প্লানিং কৰিছিলোঁ আমুকটো কৰিম তামুকটো কৰিম, বাট এই লকডাউনৰ কাৰণে মোৰ প্লানিংবোৰ চব বন্ধ হৈ গ'ল। আৰু বন্ধ হৈ যোৱাৰ কাৰণে মই এটাও ভাল ভিডিঅ' শ্বেয়াৰ কৰিব পৰা নাই। তো আপোনালোকে বেয়া দুখ নকৰিব, বেয়া নাপাব, লকডাউন খুলিলে মই আপোনালোকৰ লগত ভাল ভাল ভিডিঅ' শ্বেয়াৰ কৰিম ভাল ভাল টপিকৰ ওপৰত। আৰু এতিয়া বৰ্তমান আপোনালোকে মোক এনেকেই সহ্য কৰক সেয়াই আৰু। তেনেহ'লে বলক মই মোৰ আজিৰ ৰুটিনখিনি মই দেখুৱাম মই কি কি কৰোঁ। আৰু এইবোৰ মোৰ কাপোৰ শুকাই গৈছে অলমষ্ট, মই সোমোৱাই লওঁ নহ'লে কাপোৰবোৰ ডিছকালাৰ হৈ যাব। আৰু এটা বস্তু, মোৰ কামখিনি কৰি খতম হ'ল আৰু অকণমান শুবলৈ চেষ্টা কৰিছিলোঁ, টোপনি নাহিল, তো উঠি গ'লোঁ আৰু এতিয়া মই অলপমান ফ্ৰেছ আপ হ'ম। ফ্ৰেছ আপ হৈ পেলাই আপোনালোকক লগ পাম। মুখ হাতখিনি ধুই উঠিলোঁ, ফ্ৰেছ ফ্ৰেছ লাগিছে এতিয়াহে, এইবোৰ মেকআপবোৰ উঠিলে। মই মেকআপখিনি কৰিছিলোঁ, এটা ভিডিঅ' শ্বুট কৰি আছিলোঁ, ভিডিঅ'টো মই আপোনালোকক নেক্সট কোনোবা এটা ভিডিঅ'ত কৰি দেখুৱাম কি কোনটো টপিকৰ ওপৰত মই কৰিছিলোঁ। আৰু এতিয়া ফ্ৰেছ আপ হৈতো গ'লেই, আৰু এতিয়া মই অলপমান ইয়াতে মোৰ ফুলনি অকণমান আছে, ফুলনি বাগিচা কৰি থৈছোঁ, অলপ গাৰ্ডেনিং কৰা আছে, তাতে মই পানী দিম, ডেইলি ৰাতিপুৱা গধূলি পানী দিওঁ। আৰু এতিয়াও মোৰ এইটো কাম আছে পানী দিয়ে, চ' মই পানী দিম। এতিয়া 6 বাজিল আৰু মই এতিয়া চাহ বনাবলৈ পাকঘৰলৈ আহিলোঁ। পিঠাৰ বাবে মই তেল গৰম হ'ব দিছোঁ কেৰাহী, মই মিঠাতেলকে দিলোঁ আৰু আনফালে চাহ পাতি দিছোঁ, গাখীৰ চাহ, তাতে তেজপাত দিছোঁ অকণ আৰু অকণ আদা দিছোঁ। পিঠাৰ বাবে মই 2টা কল লৈছোঁ, চেনি কল আৰু চুজি অকণ লৈছোঁ, আৰু এইখিনি এতিয়া ভালকৈ পিটিকি ল'ম চুজিখিনি আৰু কলখিনি। এনেকৈ চুজি আৰু কলেৰে মিক্স কৰি পিঠা খাবলৈ খুবেই ভাল লাগে, আপোনালোকে খাইনে বাৰু খাই যদি জনাবচোন কমেণ্ট বক্সত। আৰু এইফালে মোৰ চাহ হৈছেগৈ আৰু মোৰ এয়া চাহ ৰেডি, একাপ চাহ মই হাজবেণ্ডক দিওঁ এতিয়া, এই আনো একাপ লওঁ আৰু পিঠা মোক হ'ব দিয়া কাপটো দিয়া, এয়া মই এতিয়া চাহ খাম। আপোনালোকে বাৰু খালে নে কমেণ্ট কৰি জনাবচোন। গাখীৰ চাহ খোৱা আমেজ খুবেই বেলেগ, তেনেহ'লে চাহকাপ খাই লওঁ আকৌ লগ পাম। উঠি আহিলোঁ টিভি ৰুমৰ পৰা, টিভি চাই আছিলোঁ হাজবেণ্ডৰ, মই এখন চাউথ ইণ্ডিয়ান ফিল্ম, মোৰ হাজবেণ্ডে খুবেই ভাল পায় চাউথ ইণ্ডিয়ান ফিল্ম চাই, লগত ময়ো বহি পেলাই চাওঁ। এনেইতো মই নাচাওঁ ফিল্ম, খুব ৰেয়াৰ চাওঁ, তেওঁ থাকিলে ধৰক চাওঁ, চোৱা হয় ফিল্ম,
আৰু এতিয়া ধৰক উঠি আহিব লগা হ'ল, মোৰ টাইম হৈছে খানা বনোৱাৰ বাবে, ডিনাৰৰ বাবে। আৰু এতিয়া টাইম হৈছে 8:30 বাজি গৈছে, 9 বাজিব হৈছে, 10 মিনিটমান আছে। মই ঘড়ীটো চাই আহিছিলোঁ। খানাৰ বাবে বিশেষ একো নাই আজি, ডিনাৰে চিকেন অকণমান আছে আৰু হাজবেণ্ডে কৈছে ৰুটি বনোৱাৰ কথা। এইখিনি মই আটা লৈছোঁ, আটাত মই অকণ নিমখ দিছোঁ, তাৰ লগতে অকণমান ঘি দি লৈছোঁ। আৰু এতিয়া তাতে অকণ গৰম পানী দি পেলাই মুঠি ল'ম ভালকৈ আটাখিনি। গৰম পানী দি মুঠিলে কি হয় মানে আটাটো খুবেই ছফ্ট হয় আৰু ৰুটিটো খাবলৈ ভাল লাগে। যিহেতু মোৰ এইটো বগা আটা, ৰঙা আটাটো নাই পোৱা বজাৰত মাৰ্কেটত, সেইবাবে বগা আটাটো আনিব লগা হ'ল। আৰু ঘি দিয়াৰ বাবে অকণমান ফ্লেভাৰটো বেছি ভাল লগা। আৰু এনেকৈ মাৰি মই 10-15 মিনিট লৈ থৈ দিম, মেৰিনেট হ'বলৈ থৈ দিম। তাৰপাছত মই ৰুটিটো বনাম। এনেকৈ ৰুটি খাই কোনে বেছি ভাল পায়? মই কিন্তু বৰ ভাল পাওঁ দেই ৰুটি খাই। ৰাতি মই মেক্সিমাম ৰুটিয়ে খাওঁ, ৰুটি খাই বিৰাতে ভাল পাওঁ। বাট ৰুটি বনাওঁতে যিমান গৰম লাগে, খাওঁতে ইমান টেষ্টি লাগে। এয়া ৰুটি বনাইছোঁ। আৰু আপোনালোকে ৰুটি কোনে কোনে খাই ভাল পায় জনাব। আৰু যিহেতু মাংস থাকিলে বেছিহে ভাল লাগে ৰুটি খাবলৈ, হয়নে? ফাইনেলি আমাৰ খানা ৰেডি। ৰুটি লৈছোঁ, মাংস, পিঁয়াজ আৰু মই বনোৱা আচাৰ। এইফালে মোৰ হাজবেণ্ডৰ কাৰণে ৰেডি কৰিছোঁ, এইফালে বাটিত আছে আৰু এইফালে পানী। ফাইনেল এতিয়া খাবলৈ মই ৰেডি হৈছোঁ। বিৰাটে টেষ্টি দেই, নিজে বনোৱা মাংস আৰু লগত এয়া ৰুটি, গৰম গৰম ৰুটি। আৰু এইফালে লৈছোঁ মই বনোৱা আমৰ আচাৰ। তেনেহ'লে খাই লওঁ। আহা আকৌ খোৱাহি। ঘৰৰ কামবোৰ গোটেই সামৰি, গোটেই বাচন চাচন ধুই পেলাই ঠিক কৰি থৈ আহিলোঁ যাতে ৰাতিপুৱালৈ একো কষ্ট নহয় মোৰ। শুই উঠিয়ে মই ডাইৰেক্ট ব্ৰেকফাষ্ট বনাব পাৰোঁ। আৰু মুখখনো ধুই আহিলোঁ, ফেচ ৱাছ কৰি আহিলোঁ মুখখন ভালদৰে। আপোনালোকে কি ফেচ ৱাছ লগায়? মই বৰ্তমান নিমৰ যোনটো ফেচ ৱাছ জয় তাৰে ইউজ কৰি আছোঁ আৰু বেয়া নহয়, স্কিনটো মোৰ শ্বুট কৰিছে ফেচ ৱাছটোৱে। আৰু মই দুবাৰকৈ দিনত ৰাতিপুৱা, ধৰক ৰাতিপুৱা আৰু ৰাতি সদায় মই মুখ ধুওঁ, ক্লিনজিং কৰোঁ, কৰি লৈ মই নাইট ক্ৰীম লগাওঁ বা কেতিয়াবা হোম ৰেমেডি যি পাওঁ আৰু সেয়া লগাই মই ৰাতিটো থাকি পিছদিনা ৰাতিপুৱা ধুই দিওঁ। আৰু এতিয়াও মই তেনেকৈ এবিধ বস্তু লগাম মোৰ গালত, দেখুৱাম মই আপোনালোকক। এয়া ইয়াতে লৈছোঁ মই গাখীৰ, অকণমান আছে কাপটোত, আৰু মই এনেকৈ গোটেই গালত গাখীৰ লগাই ল'ম। গাখীৰ এইটো কাৰণে লগাইছোঁ, গাখীৰে হেনো স্কিন ছফ্ট কৰে আৰু গাখীৰক নিউট্ৰিশ্যন হিচাপত ধৰা যায়। নিউট্ৰিশ্যন হিচাপত গাখীৰ আমি খাওঁ, চ' গাখীৰে আমাৰ স্কিনটো খুবেই ছফ্ট কৰিব। আৰু এনেকৈ গোটেই ৰাতিটো মই ৰাখি দিম, ৰাতিপুৱা সুতি ধুই দিম। আপোনালোকেও লগাই চাবচোন স্কিন কেয়াৰ। মই লগাওঁ মাজে মাজে,
ইয়াতেতো ধৰক গাখীৰ, এতিয়া ঘৰুৱা গাখীৰ নাপাওঁ, পেকেট গাখীৰ পাওঁ। চ' মই যেতিয়া মোৰ ঘৰলৈ যাওঁ, মোৰ হাজবেণ্ডৰ ঘৰত, তেতিয়াই মই তাতে পিয়'ৰ গাখীৰ পাওঁ। তেতিয়া মই ডেইলি লগাওঁ, ইয়াতে ডেইলি লগোৱা নহয়, দুদিন ধৰক এসপ্তাহ ৰৈ যায় তাৰপাছত লগোৱা হয়। আৰু এয়া গোটেই মুখতে মই এজ এ ক্ৰীম লগাই লৈছোঁ। আপোনালোকেও লগাই চাবচোন, লগাই চাই পেলাই মোক জনাব কমেণ্ট কৰি কেনেকুৱা হয়।